এয়া কি কৰিছা তুমি নহয় মানে আপোনাক কাপুৰখন নালাগে কোনো দৰকাৰ নাই এতিয়া আৰু মোৰ প্ৰতি আন্তৰিকতা নেদেখুৱালেও হ'ব আমাক সকলোকে তেওঁ মূৰ্খ সজাইছে আৰু তোমালোকে বহুত বিশ্বাস কৰিছিলা নহয় এনি টাইম গুণ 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 এতিয়া গম পালা নিজতকৈ আপোন আৰু কোনো হ'ব নোৱাৰে হ'ব তই মানুহ মানুহ বিয়া কৰাবলৈ আৰু দুনিয়াত ছোৱালী নাছিল নেকি তুমি কথাবোৰ মুখ কৰি আছা যে তুমিওতো ভাল ল'ৰা বুলি ভাবি পৱনলৈ বিয়া দিছিলা পিছে কি হ'ল পৱনে কাবেৰীক পত্নীৰ মৰ্যাদা নিদিয়ে কিয় কোৱা পৱনৰ লগত আপোনাৰ বোৱাৰীক নিমিলাব পৱনে কোনো মিছা কথা কৈ কাবেৰীক বিয়া কৰোৱা নাছিল তোমালোকৰ কি আছে সকলোকে বিপদত পেলাই বিয়াৰ দিনাই যেতিয়া কইনা আন কাৰোবালৈ গুচি যাব পাৰে তেনেহ'লে তেনেকুৱা এটা ঘটনাৰ পিছত তুমিও আন কাৰোবাৰ লগত আকৌ বিয়াত ধৰিব পাৰা প্ৰভাত অশ্ৰু মই যাওঁগৈ দে এতিয়াৰ পৰা তহঁতে ভালকৈ থাকিবি পুৰণি কথাবোৰকে ভাবি থাকিব নালাগে ভগৱানৰ ওপৰত বিশ্বাস ৰাখিবি সকলো ঠিক হৈ যাব ফোন কৰিব বাইদেউ হ'ব ঘৰখনত মানুহ মাত্ৰ দুটাই দুটা দুটা কথাত সোমাই থাকিলে নহ'ব কথা বতৰা পাতিলেহে মনটো পাতল হয় ভালকৈ থাকিবি সিদ্ধাৰ্থ অঁ জেঠে তই আৰু পৰিয়ে ইহঁত দুটাক চাবি হ'ব বাৰু মই যাওঁ যি মন যায় কৰি থাক মোক সুধিছ কিয় খাবলৈ দিছো আহক নাই মোৰ আৰু ভোক নাই এইখন ঘৰত যিবোৰ কাণ্ড ঘটি আছে সেইবোৰ দেখি মোৰ পেটৰ ভোক নোহোৱা কিন্তু দেউতা বাইদেউ আপুনি কোনেও খোৱাৰ নাম লোৱা নাই এনেকৈ নোখোৱা নোপোৱাকৈ অফিচলৈ যায়নে মোৰ খাবলৈ মন নাই বুলি কৈছো নহয় চাওঁ আঁতৰ হওক কথা শুনালা মানে অঁ ঘৰৰ পৰিস্থিতি একেবাৰে ভাল নহয় মায়ে গুণগুণক বেছি বেয়াকৈ ক'লে নেকি মা বুলিহে তেনেকুৱা ক'লে মাৰ যিহে খং উঠিছিলে নহয় আৰু বেছি বেয়াকৈ ক'লেহেঁতেন যিমানেই যি নহওক মোৰ যে গুণগুণৰ কাৰণে একেবাৰেই বেয়া লাগিছে তাতে বেয়া লাগিবলৈ কি আছে এনেকুৱা কাম কৰিলে খং উঠাটো স্বাভাৱিক মৃতিকে কি কয় সিটো সকলোবোৰ কথা গম পালে দাদাই আচলতে কোনোফালে একো কোৱা নাই মই অহালৈকে সি বৌৰ লগত ভালকৈ মাত বোলে কৰা নাই ইমানবোৰ কথা জনাৰ পাছত দাদাই যে বৌক সহজভাৱে ল'ব সেয়া মোৰ মনে ধৰা নাই তুমি ঘৰত কথাটো মই কোৱা বুলি কোৱা নাইতো নাই নাই তুমি কিয় তেনেকুৱা ভাবিছা বিশ্বাস কৰা মোৰ যে আণ্টিক লগ পাবলৈ খুব মন আছিল জানা পাছত আকৌ ভাবিলোঁ এইবোৰ তোমালোকৰ পাৰ্চনেল কথা আৰু এইবোৰত মাতিলে সকলোৱে ভাল পাবনে নাইবা কি যে কোৱা নহয় তুমি তোমাৰ কথা তেনেকুৱা কোনো নাভাবে তুমি মাক ফোন এটা কৰিবা নহ'লে এটা কাম কৰা তুমি আজি আমাৰ ঘৰলৈকে ওলাবা এই পৰিস্থিতিত তাতে আকৌ গুণগুণ বৌ কি কথা কৈছা তুমি এইবোৰ মানুহৰ কাৰণে কি তুমি আমাৰ ঘৰলৈ নাযাবা আৰু মায়ে যে তোমাক খুব ভাল পায় এই কথাটো গুণগুণ বৌৰ আগত নিজে প্ৰকাশ কৰিছে মোৰ কথা অঁ
মায়ে যে তোমাক বোৱাৰী হিচাপে আশা কৰিছিল সেই কথাটো সকলোৰে আগত মুকলিকৈ কৈছে। সকলোবোৰ ঠিকে আছিল, দেউতাহে আহি খেলি মেলি কৰিলে। ইছ, গুণগুণ বৰ ঠাইত যদি তুমি হলা হয় এইবোৰ দিন দেখিবলৈ নাপালোহেঁতেন, অন্ততঃ সকলো সুখী হ'লহেঁতেন। বাদ দিয়া, মই সেইবোৰ ভাবি থকা নাই নহয়। তোমালোকৰ ঘৰৰ বোৱাৰী হ'লেই যে তোমালোকৰ প্ৰতি আন্তৰিকতা থাকিব সেয়া নহয় নহয়। মোৰ তোমালোকৰ প্ৰতি আন্তৰিকতা আছে আৰু সদায় থাকিব। হ'ব দিয়া, গুণগুণবোৰ ভাল হ'ব। প্লিজ, এনেই মগজটো কাম কৰা নাই আৰু তুমি তাইৰ নাম নল'বা। তাইৰ নাম শুনিবলৈ মন নোযোৱা হৈছে। বৌ, চাহ কাপ খাই লওক। নাখাওঁ, লৈ যোৱা। এনেকৈ নোখোৱা নোবোৱাকৈ থাকিলে কি হ'ব কওকচোন। ধৰকচোন, চাহ কাপ খাই লওক। যোৱা, তোমাক আকৌ মোৰ ওচৰলৈ অহা দেখিলে কোনোবাই গালি পাৰিব। হ'ব দিয়ক, নাপাৰে। আপুনি ইমান দিনে কথাবোৰ কিয় লুকুৱাই ৰাখিছিল আন কোনেও বুজি নাপালেও, অন্ততঃ মই আপোনাৰ মনৰ অৱস্থাটো বুজি পাইছোঁ বৌ। কিন্তু এইখন ঘৰৰ মানুহে নিজৰ বাহিৰে আন একোৱেই বুজি নাপায়। আপুনি কিন্তু বৰ সাহসীয়াল মানুহ দেই, নিজৰ ভণ্টিৰ কাৰণে ইমানখিনি ত্যাগ কৰিছে। বেলেগ হোৱা হ'লে আপোনাৰ বদনাম গাই ফুৰিলেহেঁতেন, কিন্তু মই সদায় আপোনাৰ লগত আছোঁ বৌ। আপুনি কেৱল সাহস নেহেৰুৱাব, এদিন নহয় এদিন আপোনাক সকলোৱে বুজি পাব। আপুনিতো একো ভুল কৰা নাই, কেৱল আপোনাৰ ঘৰখনক বচাইছিল। সেয়াচোন কোনেও বুজি নাপালে। কাবেৰী বাইদেউ হ'বলা কম বুলি ভাবিছে, তেওঁহে মাকক বেছি উচতনি দি থাকে। তেনেকৈ নক'বা, শুনিলে আকৌ মায়ে তোমাক গালি পাৰিব। নুশুনে, বাইদেউ বাহিৰত আছেগৈ, মই চাইহে আহিছোঁ। বাৰু, আপুনি এতিয়া চাহ কাপ খাই লওক। লওক, লওকচোন। জীৱনটো মাথো এটি চিন্তা, এটা চিন্তা যায়হে আন বহুবোৰ চিন্তাই আগুচি ধৰে। এইবোৰ দেখি দেখি নিজৰ জীৱনটোৰ ওপৰত আস্থা নোহোৱা হৈ গৈছে। সকলোতকৈ ডাঙৰ কথাটো কি জানে দত্তনী, আমাৰ বোৱাৰীৰ আকৌ দুটা নাম নহয়, এটা গুণগুণ আৰু এটা ৰুণঝুণ। এতিয়াৰ পৰা আপোনালোকৰ যিটো নামেই ভাল লাগে সেইটো নামেৰেই মাতিব পাৰিম। অর্ধাঙ্গিনী কো-পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করেছে মিউচুয়াল ফান্ড সহি হে আইডিয়া ফোর জি স্ন্যাপডিল আনবক্স ফ্যাশন আনবক্স জিন্দগি লোটাস ম্যাট জেল SPF 50 ये क्रीम नहीं इनोवेटिव लाइट वेट जेल है जो इजिली एब्जॉर्ब हो जाए स्मॉल मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर বহকচোন বহক। পিছে দুয়োজনী ক'ৰ পৰা ওলালেহি? আচলতে মই এফালে যাম বুলি ভাবিছিলোঁ, বাটতে দত্তনীক লগ পালোঁ, তাৰপিছত দুয়োজনীয়ে প্লেন কৰি আপোনাৰ তালৈকে আহিলোঁ। ভালেই কৰিলে, ময়ো ঘৰত এনেই আছিলোঁ। তাকেইতো বোলো মলয়াহঁতৰ ঘৰলৈকে যাওঁ আৰু বোৱাৰী হাতেৰে চাহ একাপো খাওঁ নে কি কয়। কি হ'ল, একো নেমাতিলে যে? বোৱাৰী ঘৰত নাই নেকি? আছে আছে, ভিতৰতে আছে নেকি? মইনা, মইনা গৈছো বাইদেউ। ইহঁত দুজনী চাগে ভিতৰতে কামত লাগি আছে, বাকীবোৰ অলপ আগতে অফিচলৈ ওলাই গ'ল। আপোনাৰো কিন্তু বৰ সুখ দেই। বাইদেউ মোক মাতিছিলে? অঁ, এখেতসকল আহিছে নহয়, যা চাহৰ যোগাৰ কৰ। গুণগুণক ক, গুণগুণক ক, গুণগুণক ক, গুণগুণক ক। ছাৰ, আপোনাক অফিচ অহাৰ পৰা মই লক্ষ্য কৰি আছোঁ, আপুনি যেন কিবা টেনচনতে আছে। কিবা প্ৰব্লেম নেকি ছাৰ? নাইতো। আপুনি সঁচাকৈ কৈছে নে মিছাকৈ কৈছে মই গম নাপাওঁ, কিন্তু আপোনাৰ কিবা এটা যে হৈ আছে সেইটো মই চিয়'ৰ। অকল আপোনাৰেই নহয়,
মই কিন্তু ছাৰকো লক্ষ্য কৰি আছো। তেওঁ যেন কিবা টেনচনতে আছে। হয় কিয়া, জীৱন তোমাৰটো এটি চিন্তা। এটা চিন্তা যায়হে আন বহুবোৰ চিন্তাই আগুচি ধৰে। এইবোৰ দেখি দেখি নিজৰ জীৱনটোৰ ওপৰত আস্থা নোহোৱা হৈ গৈছে। ছাৰ, মই আগতেতো আপোনাৰ মুখত এনেকুৱা কথা শুনা নাছিলোঁ, কিন্তু আজি হঠাৎ কি হ'ল? কিছুমান কথা সকলোৰে আগত শ্বেয়াৰ কৰিব নোৱাৰি, কিন্তু মই ভাবোঁ এইবোৰ কথা হয়তো মই আপোনাৰ লগত শ্বেয়াৰ কৰিব পাৰিম, কিন্তু এতিয়া নহয়, পিছত সময় সুবিধা মিলিলে আপোনাক সকলো কওঁ। যাওক বৌ, চাহকাপ আপুনিয়ে দিয়া হওক। মই একো নহয়, যাওক, আলহীয়ে আপোনাক চাবলৈ আহিছে। বাইদেউ চাহকাপ আপোনাক নিবলৈ কৈছিল। আপোনাৰ নামটো লৈছে যেতিয়া কিজানিবা মনটো সলনি হয়েই। মোৰ দেখোন ভয় লাগিছে মইনা, মানুহৰ আগতে মায়ে যদি মোক কিবা। একো নহয়, বলক, মই কাষে কাষে থাকিম নহয়। গুণগুণ, ভালে আছা? আছো, ভাল ভাল, বহুত ভাল। সকলোতকৈ ডাঙৰ কথাটো কি জানে দত্তনী, আমাৰ বোৱাৰীৰ আকৌ দুটা নাম নহয়, এটা গুণগুণ আৰু এটা ৰুণজুণ। এতিয়াৰ পৰা আপোনালোকৰ যিটো নামেই ভাল লাগে সেইটো নামেৰেই মাতিব পাৰিব। অঁ হয় নেকি? এটা চাগে ঘৰত মতা নাম আৰু এটা চাৰ্টিফিকেট নাম। মোৰ কিন্তু ৰুণজুণ নামটো ভাল লাগে দেই, মই তোমাক ৰুণজুণ বুলিয়েই মাতিম। আমাৰ বোৱাৰী আকৌ ইমান অমায়িক নহয়, আমি যেনেদৰে দিহা পৰামৰ্শ দিওঁ সেইদৰেই চলে। আমি সাধি সাধি পাইছোঁ, তেওঁৰ ভিতৰৰ কামতে পেলাব পাৰিব নে বাহিৰৰ কাম বনতে পেলাব পাৰিব। তাকেইতো আমি কৈয়ে থাকোঁ, আপোনাৰ ভাগ্যখন খুব ভাল, একেবাৰে লক্ষ্মী বোৱাৰী পাইছে। তাকেই, মই বোৱাৰী শিকাইছোঁ, মাজে মাজে দুই এটা মিছা কথা ক'বা, ইমান ধোৱা তুলসীৰ পাত হ'লে নহ'ব নহয়। আহক, ভিতৰৰ কামখিনি আছেই নহয়, তেখেতসকলে চাহ খাওক, আমি কামত লাগোগৈ। আহিছোঁ। এৰা, আজিৰ যুগত এনেকৈ উৰণি লৈ হাও সৌৰক সেৱা কৰা বোৱাৰী পাবলৈ কিন্তু টান দেই। হয় হয়, আপুনি ঠিকেই কৈছে। হেল্ল', মই দেউতাই ক'লোঁ। দেউতাই, এইকেইদিন তোমালোকক ফোন কৰিম বুলি ভাবিয়ে আছিলোঁ। হেল্ল', মোক ধৰিব পৰা নাই নেকি? মই দেউতাৰ আই ক'লোঁ। হেল্ল', মই দেউতাই ক'লোঁ। দেউতাই, এইকেইদিন তোমালোকক ফোন কৰিম বুলি ভাবিয়ে আছিলোঁ। হেল্ল', মোক ধৰিব পৰা নাই নেকি? মই দেউতাৰ আই ক'লোঁ।
মানে এইকেইদিন তোমালৈ ফোন কৰিম কৰিম বুলি ভাবি আছিল, কিন্তু ঘৰৰ ইটো সিটো লেঠাৰ কাৰণে কৰিব পৰা নাছিলোঁ। কি হ'ল, তুমি একো কোৱা নাই যে? মই মানে কি হ'ল, ফোনটো বাৰু পল্লৱলৈ লগা নাই নেকি? অহ, বুজিলোঁ, তুমি পল্লৱৰ সহধৰ্মী, তাকে ক'লেই হ'ল। তুমি মোক চিনি পাইছা জানো, কেনেকৈ পাবা? পল্লৱে কিন্তু মোক ভালকৈ চিনি পায়, মানে মোৰ এক্সিডেণ্টৰ সময়ত সি বৰ সহায় কৰিছিল, তেতিয়াৰ পৰা সি মোৰ ঘৰৰ ল'ৰাৰ নিচিনা হ'ল। আজি হঠাৎ কথা এটাৰ কাৰণে মনত পৰিল, ফোন কৰিলোঁ। হয়, আচলতে মই এই সহায় এটাৰ কাৰণেহে ফোন কৰিছিলোঁ। পল্লৱ ওচৰত আছে জানো? নাই, ওচৰত নাই দেউতা। ঠিক আছে, আহিলে ফোন এটা কৰিবলৈ ক'বাচোন। এইটোৱে মোৰ নাম্বাৰ, ইয়াত কৰিলেই হ'ব। ৰাখিছোঁ। হ'ব। ফোনটো হাতত লৈ কি ভাবি আছে? এইবোৰ জানো ভাল কথা হৈছে, তুমি কি কৰিবলৈ ওলাইছা মই একদম ধৰিব পৰা নাই। কি কৰিলোঁ মই? এইমাত্ৰ তোমাৰ ফোনত তোমাক বিচাৰি দেউতাই ফোন কৰিছিল, যেনেকৈহে কথা পাতিছে মই আকৌ আচৰিতে হৈ গ'লোঁ। ভাগ্য ভাল যে মই গুণগুণ বুলি দেউতাক কৈ নিদিলোঁ। দেউতাই অঁ তোমাক পল্লৱ বুলিয়ে কথা পাতিছে, কিবা এটা সহায় বিচাৰি ফোন কৰিছিল, কিন্তু তোমাৰ নাম্বাৰটো এনেকৈ দেউতাক দি দিছা কিয়? চাবা যাতে এইটোৱে কিবা এটা বিপদত নেপেলায়। দেউতাক নাম্বাৰটো মই দিয়া নাই, দেউতাই মৃত্তিকৰ পৰাহে মোৰ নাম্বাৰটো লৈছে। কি, তাৰ মানে তোমাৰ মৃত্তিকৰ লগত এতিয়াও যোগাযোগ আছে? আৰে, এক্সিডেণ্টৰ সময়ত মোৰ ফোনৰ পৰা মৃত্তিকলে ফোন কৰিছিলোঁ, সেইবোৰ কথা তুমি দেখোন জানাই। জানো, কিন্তু সদায় সদায় এইবোৰ এনেকৈ চলি থাকিলে কেতিয়াবা যে ভয়ংকৰ বিপদ হ'ব সেইটো খাটাক। সেইবোৰ কথা তুমি চিন্তা কৰিব নালাগে, দেউতাই কিয় ফোন কৰিছিল সেইটো কোৱা। কিবা এটা সহায় বিচাৰি ফোন কৰিছিল, কিন্তু সহায় কৰিবলৈকেতো তুমি নিজেই মানুহটো দেউতাৰ ওচৰলৈ যাব লাগিব, তাতকৈ তুমি ফোন নকৰাটোৱে ভাল হ'ব। কিন্তু দেউতা যদি সঁচাকৈ কিবা এটা বিপদত পৰিছে, হয়তো তোমাৰ মাতটো ফোনতে চিনাকি পাই তুমি পলাশ নে পল্লৱ সেয়া জানিবলৈ তোমাক এবাৰ ওচৰৰ পৰা চাব বিচাৰিছে, আৰু সেইকাৰণে তোমাক চাগে এনেকৈ সহায় বিচাৰি মাতি পঠিয়াইছে। গতিকে মোৰ মতে তুমি ফোন নকৰাটোৱে ভাল হ'ব। আমাৰ কোম্পানীটোৱে যিকেইটা চৰকাৰী প্ৰজেক্টৰ কাৰণে টেণ্ডাৰ পেলাইছিল তাৰ ভিতৰত এটা টেণ্ডাৰ পাছ হোৱা নাই। এইটো কেনেকৈ হ'ব পাৰে? ইমান দিনে চৰকাৰী প্ৰজেক্টবোৰৰ কাম আমাৰ কোম্পানীয়ে পাই আছিল, হঠাৎ টেণ্ডাৰ পাছ নোহোৱাৰ কাৰণটো কি? আপোনাক এটা ভাল খবৰ দিবলৈহে ফোন কৰিছিলোঁ। হয় নেকি, কওকচোন। ভাল খবৰ মানে কি আৰু, আপুনি আৰু আপোনাৰ ছোৱালীয়ে আমাৰ ঘৰখন ধ্বংস কৰিবলৈ যি সন্ধি পাতিছিল সেই সন্ধিৰ বিষয়ে আমি গম পাই গ'লোঁ। অ' আচ্ছা, তাৰমানে ৰুণজুনে গুণগুণৰ নাম লৈ মৃত্তিকৰ লগত বিয়াত বহা কথাটো কি সকলোৱে জানিলে? অঁ, তুমি কেনেকৈ জানিলে? অফিচৰ কিবা কথা এটা আছে, দাদাক ক'ম বুলি ভাবিছোঁ। নকওঁ কিয়? কি কথা ক, ক'ম কেনেকৈ, যি টি মানুহৰ ওচৰত অফিচৰ সকলো কথা ক'ব নোৱাৰি নহয়। অর্ধাঙ্গিনী কো পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করিলে মিউচুয়াল ফান্ড সহি হে আইডিয়া ফোর জি স্ন্যাপডিল আনবক্স ফ্যাশন আনবক্স জিন্দগি লোটাস ম্যাট জেল SPF 50 ये क्रीम नहीं इनोवेटिव लाइट वेट जेल है जो इजिली एब्जॉर्ब हो जाए स्मॉल मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर